প্রথম অকমান বেসিক বস্তুখিনি এক্সপ্লেইন করিল। হয় তিনি বছর হলনে? স্যার, 3 বছর মেয়ের 20 তারিখে হয়ে গেল হয়ে গেল মোর ওয়াইফ কয়ে হয়ে গেল স্যার, 2 মিনিটমান পাছত মুখে কয়ে থাকব, পাছত রেকর্ডিং থাকিব। আমার ব্রেইনটো, আমি দুটা পজিশনত ভাগাব পাৰিম, এটা হল লেফট, এটা হল রাইট। এই দুটা ব্রেইনৰ ভিতৰত আকৌ পাঁচটা পাঁচটা ডিফাৰেণ্ট লুপ থাকে, ইয়াত পাঁচটা, ইয়াত পাঁচটা, টোটেল 10টা লুপ। মানে হৈছে একো একোটা ডিপাৰ্টমেণ্ট, যেনেকে আমাৰ চৰকাৰৰ কাম কৰাকে বেলেগ বেলেগ ডিপাৰ্টমেণ্ট আছে, চেম ৱে ব্ৰেইনৰো কাম কৰাকে 10টা বেলেগ বেলেগ ডিপাৰ্টমেণ্ট আছে। কোনটো ডিপাৰ্টমেণ্টে কি কি কাম কৰিব ইয়াতে মেনশ্যন কৰা আছে। R1 এ কি কি কৰে, R2 এ কি কি হেণ্ডেল কৰে, L1 এ কি কি কৰে, আৰু তাৰে চাইডে চাইডে কিছুমান পাৰ্চেণ্টেজ দেখিব। এইবোৰ হৈছে নিউৰনৰ পাৰ্চেণ্টেজ। তো আমাৰ ব্ৰেইনত 100 বিলিয়ন নিউৰন থাকে, মানে 10,000 কৰোৰ। এই 10,000 কৰোৰ নিউৰন অলমোষ্ট আমাৰ আটাইৰে ব্ৰেইনত চেম আছে। মাত্ৰ ডিফাৰেঞ্চটো হ'ল এই নিউৰনখিনি এই পাৰ্টিকুলাৰ 10টা লুপত ডিষ্ট্ৰিবিউট হৈ থাকে, কিন্তু ডিষ্ট্ৰিবিউশ্যনটো চেম নহয়, আটাইৰে বেলেগ বেলেগ। তো ক'ত কিমান ডিষ্ট্ৰিবিউট হৈ আছে সেই বস্তুটো এই পাৰ্চেণ্টেজত গম পোৱা যায়। ইয়াৰে ভিতৰত য'ত য'ত এবভ 10% ভেলু আছে সেইটো হৈছে ষ্ট্ৰেংথ এৰিয়া। তাত শ্ৰেণবীৰ এক্সপাৰ্টিজ বেছি হ'ব। য'ত 8ৰ পৰা 10ৰ ভিতৰত আছে সেইটো হৈছে এভাৰেজ এৰিয়া, তাত অলপ বাহিৰৰ পৰা এফৰ্ট দিব লাগিব। আৰু য'ত 0ৰ পৰা 8ৰ ভিতৰত থাকে সেইটো উইক এৰিয়া, তো সেইটোত অলপ এক্সপাৰ্ট বনাব দিগদাৰ। তো সেইটো যদি বহুত প্ৰয়োজনীয় নহয় আমি এভইডো কৰিব পাৰোঁ। আমি একদম বেছিৰ পৰা কমলৈকে যাম। একদম বেছি নিউৰন থকা এৰিয়াটো হৈছে L4, এইটো ফাৰ্ষ্ট পজিশ্যনত আছে 13.44%। এই ব্ৰেইনটোৱে দুটা কাম হেণ্ডেল কৰে, এটা হৈছে মিউজিক, এটা হৈছে ইমোশন। এইটো আমাৰ ৰাইট চাইডৰ কাণৰ ওপৰৰ যিটো এৰিয়া, এই এৰিয়াটো হেণ্ডেল কৰে। এতিয়া যদিও এই লুপটোৱে দুটা কাম হেণ্ডেল কৰে, মিউজিক বা ইমোশনছ, কিন্তু দুয়োটা কামতে একেলগে মানে এক্সেপ্ট হয় L4। দুইটা কামতে একেলগে একেলগে এক্সপাৰ্ট নহয়, তাৰমানে এনেকুৱা মানুহ নাই নহয়। যাৰ বহুত বেছি ইমোশন, যোনে মিউজিকতো বহুত বেছি এক্সপাৰ্ট, এনেকুৱা নহয়। আমি কোনোবা এই দুটাৰ এটাত এক্সপাৰ্ট হ'ব। এতিয়া যাৰ L4ত নিউৰন বেছি থাকে তাৰ 90% মানুহৰ মিউজিকত ইণ্টাৰেষ্ট বেছি হয়, হয় কিন্তু 10% মানুহ এনেকুৱাও থাকে যাৰ L4 ষ্ট্ৰং হোৱাৰ পাছতো মিউজিকত ক'তো ইণ্টাৰেষ্ট নাই। সেই মানুহখিনি 10% কেটেগরিত আহে, আৰু সেই মানুহখিনি বহুত বেছি ইমোশনেল। আৰু আমি শ্ৰেয়ান বি মিউজিকেল কেটেগরির পার্সন,
নে ইমোশনাল ক্যাটেগরির পার্সন, এই বস্তুটো কনফার্ম হব পৰা যাব বাই দা এজ অফ 12। এতিয়া আপুনি অলমোস্ট দুইটাই দেখি থাকিব, অলপ অলপ মিউজিকো দেখি থাকিব, অলপ অলপ ইমোশনো দেখি থাকিব। 12 বছৰ বয়সলৈকে যদি মিউজিকৰ যিকোনো ছেগমেণ্ট লাগে, ছিংগিং হওক, ডান্সিং হওক, এক্টিং হওক বা ইনষ্ট্ৰুমেণ্টেল মিউজিকে হওক, এই চাৰিটাৰ কিবা এটা কেটেগৰিটো যদি তেওঁৰ ইণ্টাৰেষ্ট আহি যায়, তেতিয়া আপুনি গম পাব যে এওঁ মিউজিকেল কেটেগৰিত। এতিয়া ইমোশ্যনটো তেওঁৰ থাকিব তেতিয়াও, কিন্তু সেইটো হাৰ্ম নকৰে, ইমোশ্যনটো বেলেঞ্চ হৈ যাব অট'মেটিক। তেতিয়া আপুনি এওঁক মিউজিকত কেৰিয়াৰ বনাব দিব পাৰে বা মিউজিকত ছিৰিয়াছ হবি হিচাপে ৰাখিব পাৰে। কিন্তু যদি 12 বছৰ বয়সলৈকে মিউজিকত ক'তো ইণ্টাৰেষ্ট নাহে, বোলে আমি মিউজিক ইনষ্টিটিউশ্যনত দিওঁ, দিলে কিন্তু তেওঁ যাবই নিবিচাৰে। যদি তেনেকুৱা হয় 12 বছৰ বয়সলৈকে, তেতিয়া আপুনি গম পাব যে তেওঁৰ ইমোশ্যনছটো হাই আছে। ইমোশ্যনছটো হাই থকা কিন্তু আকৌ এইটো ভাল লক্ষণ নহয়। ইমোশ্যনছে অলপ নিগেটিভলি কাম কৰে, ই মানুহৰ খং বঢ়াই দিয়ে, মানুহৰ অভিমান বঢ়ায়, সোনকালে ফূৰ্তি লাগে, সোনকালে দুখ লাগে, কোনোবাই কিবা ক'লে পটককৈ গাত লাগে, এই প্ৰব্লেমবিলাক অলপ ফ'কাছ লেভেলটো কমি যায়, এনেকুৱা হয়। সেইকাৰণে আপোনালোকে এতিয়া ট্ৰাই কৰিব, অলমষ্ট 5 বছৰৰ পৰা ট্ৰাই কৰি থাকিব যে মিউজিকৰ ডিফাৰেণ্ট ডিফাৰেণ্ট বস্তুৰ লগত তেওঁক এছ'চিয়েট কৰাৰ কাৰণে ইনষ্টিটিউশ্যনত দি পেলাই। এনে বোলে ঘৰত গান শুনি ডান্স কৰি আছে, সেইটোতে আপুনি এতিয়া ধৰিব নোৱাৰিব। ইনষ্টিটিউশ্যনত গৈ যদি তেওঁ চিষ্টেমেটিক ৱে বস্তুটো শিকিব বিচাৰি আছে, তেতিয়া গম পাব যে ঠিকে আছে। সেইটো 12লৈকে আপোনালোকে ট্ৰাই কৰি থাকিব লাগিব। মানে ছাৰ কথা এটা কৈ ইমোশ্যনটোৰ এডভান্টেজ বুলিবলৈ একো নাই মানে। ইমোশন বেলেন্স থাকিলেহে তার এডভান্টেজ, ইমোশনের এনে এডভান্টেজ নাই। ইমোশনে এডভান্টেজ প্রবলেম ক্রিয়েট করে, আমি যে এই কুন্ডলি চালে যে শনি লগা বলে কয়, এইটো এই হ্যাঁ রকম হ্যাঁ করে দেব না ইয়াত। হ্যাঁ সেকেন্ড পজিশন আছে R4, এইটো 11.89% আছে। এই ব্রেনটুয়ে আমার পড়ার লগত জড়িত এই যেখানে আর্টসর সাবজেক্ট আছে, সোশিয়াল, ইংলিশ, আসামিজ, হিন্দি, এই গোটেইবিলাক বস্তুৱে R4 ব্ৰেইনৰ দ্বাৰা হেণ্ডেল কৰে। আৰু এতিয়া যিটো আগন্তক 10-12 বছৰ তেওঁ যিখিনি বস্তু আগন্তক 10 বছৰ ধৰক, মানে ক্লাছ 8 মানলৈকে তেওঁ যিমানখিনি বস্তু পঢ়িব, এই গোটেইখিনি বস্তু এই R4 ব্ৰেইনৰ দ্বাৰাই হেণ্ডেল হ'ব। ইভেন ছায়েন্স মেথছো R4 ব্ৰেইনৰ দ্বাৰাই হেণ্ডেল হ'ব ক্লাছ 8 মানলৈকে, কাৰণ তেতিয়ালৈকে তেওঁলোকে মেমৰি বেষ্ট হয় বস্তুবিলাক। এওঁৰ ভাষা শিকিব পৰা কেপাচিটি বেছি আছে। এওঁৰ মাডাৰ টাং শিকোঁতে যি টাইম লাগিল লাগিল, নতুন ভাষা শিকোঁতে কম টাইম লাগিব, খুব কম টাইম লাগিব। ঔ এতিয়া নলওঁ, পিছত লম। অ না, অ মা মা, এই টিকলাক লৈ যোৱা, নাম্বারটা সেভ করে রাখুন প্রথম, এখনো জানা দেব। এই অলপ ভাত আছে, আমি বার কথা বলছো দেই। ওই আদি না তোর বার তোর যখন খোলা থাকা দেখিলে মায়ের, এওঁৰ লেংগুৱেজ এডপ্ট কৰিব পৰা কেপাচিটি বেছি আছে। এওঁ যদি আপুনি জাপানিজ ভাষাত মানে কাৰ্টুন চাব দিয়ে নহয়, এওঁ জাপানিজ কোৱা ষ্টাৰ্ট কৰি দিব। নাই প্ৰথমতে মানে গম পাইছো আপোনাৰ অসমীয়াটো কওঁতে তাই জাষ্ট 4 মাহমান আগৰ পৰাই আৰম্ভ হৈছে, তাৰ আগতে কাৰ্টুন চাই মেলি ইংলিছতে বেছি কোৱা আছিলে। পাঁচ বছৰমানৰ পৰা নহয়, তাৰপিছত আৰু এটা বস্তু দেখিব, মানে খুব ধুনীয়া মিছা কথা হ'ব পাৰিব, একদম সজাই পৰাই তাৰমানে একদিনা মানে ধৰিবই নোৱাৰিব কোনটো সঁচা কোনটো মিছা। এইটো টেলেণ্ট দেই, এইটোক আমি ষ্টৰি টেলিং আৰ্ট বুলি কওঁ।
মানে কেনেকুৱা টাইপৰ হ'ব জানে, স্কুলত কিবা এটা ঘটনা ঘটিছে, সেই হয় ঘটনাটো তেওঁ ইমান ডাঙৰ বনাই পেলাই আপোনালোকক কৈ দিব, মানে যদি হৈছিল তাৰমানে যদি পিপৰাই কামোৰে নহয় সেইটো তাৰমানে ঘৰিয়ালে কামোৰা বুলি বনাই দিব কাৰণে, সেই কেপাচিটিটো এওঁৰ তাত আছে। অঁ ধৰি লওক স্কুলৰ এজনী মেডামৰ নাম ক'লে, বাকী যিখিনি কাহিনী ক'ব ন নিজে বনাই বনাই ক'ব, তাৰমানে মানে নামটো সঁচা কেৰেক্টাৰ, বাকীখিনি চব তেওঁৰ কাল্পনিক কেৰেক্টাৰ, এই বস্তুটো আহিব, এইটো একদম ভয় দেখাব, এটা ভাল টেলেণ্ট হয়। ইয়াক আৰু ছিষ্টেমেটিকেলি অৰ্গেনাইজ কৰাৰ কাৰণে আপোনালোকে এওঁলোকক কাহিনী শুনাব, এওঁৰ ব্ৰেইনটো কাহিনী শুনাই পেলাই বহুত কাম কৰাব পাৰি, বহুত চাৰ্ট বনাব পাৰি, কাহিনীত আপোনালোকে গুৰুত্ব দিব। টিল 5 ইয়াৰ্চ, 5 বছৰ বয়সলৈকে আপোনালোকে ৰেণ্ডমলি কাহিনী শুনাওক তেওঁক। 5 বছৰ কমপ্লিট হোৱাৰ পাছত তাৰ 2 বছৰ আপুনি কিতাপ, ষ্টৰি থকা কিতাপ কিনি আনিব, সেই কিতাপৰ পৰা আপোনালোকে পঢ়ি থাকিব, তেওঁ শুনি থাকিব দিব। এনেকে যোৱাৰ পিছত 7 বছৰত বাচ্চাবিলাকে কিতাপ পঢ়িব পৰা হৈ যায়, তেতিয়া তেওঁলোকৰ বাহিৰা কিতাপ পঢ়াৰ ইণ্টাৰেষ্টটো ডেভেলপ হ'ব, কাৰণ তেওঁলোকে কাহিনী ভাল পায় আৰু তেওঁলোকে গম পাব যে বাহিৰত কিতাপত, বাহিৰা কিতাপত কাহিনী থাকে, তো বাহিৰা কিতাপ পঢ়াৰ ইণ্টাৰেষ্টটো আহিব। যেতিয়া বাহিৰা কিতাপ পঢ়িব নহয়, এওঁৰ ভাৰ্বেল মেমৰিটো ষ্ট্ৰং, তো এওঁৰ ব্ৰেইনত শব্দ খুব সোনকালে জমা হয়, বাহিৰা কিতাপ পঢ়িব ভেৰাইটিজ টাইপ অফ শব্দ তেওঁৰ ব্ৰেইনত জমা হ'ব, যেতিয়া শব্দ জমা হ'ব এতিয়া শব্দখিনি তেওঁক দেখুৱাব ট্ৰাই কৰিব, সেইটোকে আমি সাহিত্যিক বুলি কওঁ। তেওঁৰ তাৰমানে সাহিত্যিক হ'ব পৰাও ব্ৰেইন আছে, তো সেই বস্তুটো তেতিয়া শ্ব' কৰিব পাৰিব যেতিয়া তেওঁৰ তাত শব্দ জমা হ'ব। সেইটো তেওঁ মিউজিকৰ ক্ষেত্ৰতো ব্যৱহাৰ কৰিব পাৰে, তেওঁ লিখা মেলাও কৰিব পাৰে, বা তেওঁ কৈ পেলাইও সেইটো টেলেণ্টক ব্যৱহাৰ কৰিব পাৰিব, সেইটো R4 ব্ৰেইনৰ দ্বাৰা হেণ্ডেল হয়। সেইকাৰণে এওঁলোকক বাহিৰা কিতাপৰ প্ৰতি আগ্ৰহ কৰাটো খুব দৰকাৰ, আৰু সেইটো আপোনালোকে এনেকে ষ্টেপ বাই ষ্টেপ কৰাব পাৰিব। মানে লিটারেচারটো স্ট্রং হবে। R3 এইটো 4th পজিশনত আছে, 10.94। এই ব্রেইনটোৱে আমাৰ ফিঙ্গাৰৰ মুভমেন্ট বিলাকক কন্ট্রোল করে, তো যার R3 স্ট্রং থাকে তেওঁলোকৰ হাতৰ কন্ট্রোলটো ভাল, হাতৰ কন্ট্রোল ভাল হলে কিবা এটা হাতৰ বিদ্যাও থাকে, সেই হাতৰ বিদ্যাটো কোনোবা এটা বেলেগ বস্তুৰ লগত মিক্স হৈ আহি যাব পাৰে, যেনেকে মই যদি এই 2টা বস্তুক মিক্স আপ কৰি দিওঁ তেতিয়াহ'লে ভাল ৰাইটাৰ হ'ব পাৰে, কাৰণ ইয়ে শব্দ জমা কৰিব, ইয়ে লিখিব, ইয়াৰ লগত যদি মই ইয়াক মিক্স কৰি দিওঁ তেতিয়াহ'লে তেওঁ ভাল বাদ্যযন্ত্ৰ বজাব পাৰিব, কাৰণ হাতখন তেওঁৰ ভাল, গতিকে সেইকাৰণে সৰু কালত হাতেৰে কৰা যিবিলাক কাম কৰিব, কিবা কাগজ কটা, ৱালত অঁকা, সেই কামবিলাকত বেছি বাধা নিদিব, তেতিয়াহে তাৰমানে সেই বস্তুটো আগলৈকে শ্ব' হ'ব, তেওঁ তাৰমানে অলপ হাতখন খুচখুচীয়া হ'ব, সেইটো হয় থাকিব দিব, সেইটোক বেছি ফৰ্চফুলি বন্ধ কৰিব লাগিব, সেইটোত আপুনি আৰু চেলেঞ্জেছ দিব পাৰে। ধৰি লওক আপুনি ক'ৰবাত এখন পেপাৰ এখন আছে, তাত মানুহৰ ফটো আছে, বোলে তুমি ফটোখন ধুনীয়াকে কাটি দিয়া, কেঞ্চিল এখন লৈ পেলাই, তেওঁলোকে তাৰমানে হাতত কেঞ্চিল লৈ ঘূৰিব বিচাৰিলে ঘূৰিব দিব, সেইটো ভাল অভ্যাস লগত। তাইক মানে এতিয়া স্কুলত দিলো যোৱা জুন মাহত। স্কুলত দিয়াৰ পাছত এতিয়া লিখিব দিলে তাই কলম পেঞ্চিলডাল লৈ বা স্কেচডাল লৈ কিবা কিবি আঁকিবহে বিচাৰে, একো মানে নাই, বগা তাইৰ চাকি পুৰা ৰঙাকৈ পেলালে চব। থাকিব দিব, সেইটো ভাল, অঁ একদম ভাল। নেক্সট হ'ব R1 আৰু L1, এই 2টা ব্ৰেইন এতিয়াই পাৱাৰত আহিব হোৱা নাই, এই 2টা ব্ৰেইন 18 বছৰ পিছত বেছি পাৱাৰত আহিব, আৰু এই R1 L1 এই 2টা ব্ৰেইন আমাৰ মানুহৰ বাহিৰে বেলেগ কোনো জীৱ জন্তু নাথাকে, এইটো অকল মানুহৰে থাকে, তো আমি ডে টু ডে লাইফত যিমান লজিক লগাই কাম কৰোঁ সেই গোটেইবিলাকে R1 ব্ৰেইনটোৰ দ্বাৰা কৰা হয়, আৰু আমি যিটো বেলেগ বেলেগ ধৰণে কথা পাতিব পাৰোঁ সেইটো L1 ব্ৰেইনৰ দ্বাৰা কৰা হয়।
দুইটা স্ট্রেংথ হতে আছে, আর ওৱানটোৰ কাৰণে তেওঁ যিকোনো বস্তু এটা অৰ্গেনাইজ কৰা, মেনেজ কৰা কেপেবিলিটি হাই থাকিব, প্ৰব্লেম চলভিং এটিটিউড, ডিচিশ্যন মেকিং কোৱালিটি ভাল হ'ব, আৰু এল ওৱানটোৰ কাৰণে আৰু মুখখনো ভাল হ'ব, মানুহৰ লগত কথা পতা, মানুহক বস্তু বুজোৱা, মানুহক কনভিন্স কৰিব পৰা পাৱাৰ, বা মানুহক মেনেজ কৰিব পৰা পাৱাৰ, লিডাৰশ্বিপ কোৱালিটি তেওঁৰ তাত থাকিব। এই আৰ ওৱান ব্ৰেইনটো যাৰ ষ্ট্ৰং থাকে, এওঁলোকে অকণমান লাকজাৰী লাইফৰ প্ৰতি ইণ্টাৰেষ্টটো বেছি হয়, এওঁ অলপমান টকা পইচা বিচাৰিব জীৱনত, অলপ ভাল ঘৰ, ভাল গাড়ী, এনেকুৱা টপিকৰ ধৰণৰ কথা পাতিব। সেইটো একদম নিশ্চিন্ত হৈ থাকক, সেইটো 5-6 বছৰ পৰা ষ্টাৰ্ট হৈ যাব। অলপ ডাঙৰ ডাঙৰ কথা পাতিব, মই ডাঙৰলে অমুক কৰিম, তমুক কৰিম, মই এইটো এনেকুৱা ডাঙৰ গাড়ী ল'ম, তেনেকুৱা অলপ ডাঙৰ ডাঙৰ কথা ক'ব, সেইটো একদম ভয় নাখাব, এইটো ভাল কোৱালিটি হয়। তো আৰ ওৱান আৰু এল ওৱান যাৰ ষ্ট্ৰং থাকে, তেওঁলোকৰ এটা বস্তু ভাল কি, এওঁলোক বিজনেছ মাইণ্ডেড হয়। বিজনেছ মাইণ্ডেড হোৱাৰ বেনিফিটটো কি হয়, এওঁলোকে এওঁলোকে এনেকুৱা এক্সট্ৰা কাৰিকুলাম টাইপ কেৰিয়াৰত যাব পাৰে। তেনেকে তেওঁ যদি মিউজিকত কেৰিয়াৰ বনাব বিচাৰে, তেতিয়া আপুনি বনাব দিব পাৰে। ৰিজনটো কি, আমাৰ এনেকুৱা হয় যে যদি 10 জন মানুহে মিউজিকৰ ফিল্ডত যাব বিচাৰে, তাৰ এজন মানুহ তাত ছাকচেছ হয়, 9জন তো ফেইল হয়, ষ্ট্ৰাগলে কৰি থাকে। 9জন ফেইল হোৱাৰ কাৰণটো কি হ'ল, যে টেলেণ্ট এটা থাকিলে নহ'ব, টেলেণ্টটোক বেচিব পৰাকেও এটা টেলেণ্ট থাকিব লাগে। যাৰ তাত সেই দুয়োটা টেলেণ্ট আছে, তেওঁলোকে ধুনীয়াকে এষ্টাব্লিছ হৈ যায়। তো মিউজিকৰ ক্ষেত্ৰত চাপোজ, মই জাষ্ট এক্সাম্পল দিছোঁ, মিউজিকৰ ক্ষেত্ৰত চাপোজ তেওঁৰ টেলেণ্ট এটা আছে, সেই টেলেণ্টটোক বেচিব পৰাকে এই ব্ৰেইনটোৰ এইটো টেলেণ্ট আছে। তো আৰ ওৱান এল ওৱান যাৰ থাকে, তেওঁলোকে যিকোনো বস্তুতে বিজনেছ ক্ৰিয়েট কৰি দিব পাৰে, সেইকাৰণে এওঁলোকে এওঁলোকক আৰ্টিষ্টো হ'ব দিব পাৰি, তাতেও তেওঁলোকে ছাকচেছ পাব, বা সেইটোকো তেওঁলোকে কমাৰ্চিয়েলাইজ বহুত ইজিলি কৰি দিব পাৰে। তেওঁক যদি আপুনি ৰাইটাৰ হয়, যেনেকে ধৰক এতিয়া মানুহ ৰাইটাৰ হ'ম বুলি ক'লে আমাৰ ভয় লাগে ন, বোলে ৰাইটাৰ হ'লে কেই টকা পাব, বাট এওঁ ৰাইটাৰ হৈও তাৰমানে কৰৰ শ্ব'ত আৰ্ণ কৰিব পাৰিব, সেই কেপাচিটিটো আছে। সেইকাৰণে এক্সট্ৰা কাৰিকুলামত গ'লেও তেওঁ ভয় খাব লগা নাথাকে। খালি আৰ ওৱান এল ওৱান ষ্ট্ৰং থকাবিলাকে সৰু সুৰা চাকৰি কৰিব নোৱাৰে, এওঁলোকে নিজাকে কিবা কৰিব ট্ৰাই কৰে, আৰু চাকৰি কৰিলে অলপ হাই প্ৰফাইল চাকৰি কৰিব লাগিব, লাইক চিভিল ছাৰ্ভিচ বা কোনোবা প্ৰাইভেট জব কৰিলে একেবাৰে একদম CEO লেভেল পাব পৰা হ'ব লাগিব। সৰু সুৰা বোলে বেংকত সোমাই আছে, ৰেলৱেত সোমাই আছে, সেই বস্তুটো এওঁলোকৰ কাৰণে কমফৰ্টেবল নহয়। R2 এইটো 6 পজিশ্যনত আছে, 10.20। এই ব্ৰেইনটোৰ দ্বাৰাই আমাৰ মেথছ, ফিজিক্স, কেমেষ্ট্ৰি হেণ্ডেল হয়। তো এইটো তেওঁৰ ষ্ট্ৰেংথত আছে। গতিকে অভাৰঅল ক'ব গ'লে শ্ৰেয়ানবীৰ এটা বিৰাট ভাল বস্তু হ'ল যে এওঁক আপুনি যিকোনো ষ্ট্ৰীমতে লৈ যাব পাৰে। এওঁ ছায়েন্সো পঢ়িব পাৰিব, আৰ্টছো পঢ়িব পাৰিব, কমাৰ্চো পঢ়িব পাৰিব। তাৰ তিনিটাৰ ভিতৰত যদি মই এৰেঞ্জ কৰি দিব লাগে, চবতকে নাম্বাৰ ওৱানত থাকিব আৰ্টছ, নাম্বাৰ টুত থাকিব কমাৰ্চ, নাম্বাৰ থ্ৰীত থাকিব ছায়েন্স। কিন্তু যাব পৰা তিনিওটাই যাব পাৰিব, আৰু এই তিনিওটা যাব ষ্টুডেণ্টৰ সংখ্যা বহুত কম। আমি 100টা জনৰ কাউন্সিলিং কৰিলে ক'ৰবাত এটা বা দুটা ওলাই যদি তিনিটাতে যাব পাৰে। নিগেটিভ চেঞ্চত আহোঁ, নিগেটিভৰ ক্ষেত্ৰত অকমান লেজিনেছ আহিব আৰু তাত। আপুনি 12 বছৰমান বয়সৰ পৰা অকমান লেজিনেছ দেখিবলৈকে পাব, স্পেচিয়েলি ফিজিকেলি অলপ লেজিনেছ তাৰমানে। সেইকাৰণে এওঁক খেলি থাকিব দিব, ইনষ্টিটিউচনত নহয়, ওচৰে পাজৰে যদি কোনোবা লগ আছে, তেনেকে লগ হৈ যদি কিবা খেলিব পৰা বস্তু আছে, তেনেকে খেলাই ৰাখিবৰ কাৰণে ট্ৰাই কৰিব। এতিয়া আপুনি এইবোৰ দেখা নাপাব, কিমান ডাঙৰ হ'ব এইটো বাঢ়ি বাঢ়ি আহিব, তো অলপমান লেজিনেছটো অলপ আহিব, কিন্তু বহুত বেছি ফৰক নপৰে লেজিনেছটোৱে। কেতিয়াবা মোটাপা আহি যাব পাৰে, কেতিয়াবা আপুনি কিবা এটা কাম কৰিলে কৰিব লাগিলে দুবাৰ তিনিবাৰ ক'ব লগা হ'ব পাৰে, সেই প্ৰব্লেমটো জাষ্ট আহে।
টিএফআরসি ভ্যালু 150 আছে, এইটোৱে মিন করে যে ব্রেইনটোৱে একেলগে কিমান কেইটা বস্তু হ্যান্ডেল কৰিব পাৰিব। তো ব্রেইনটোৱে একেলগে দুটা বস্তু হ্যান্ডেল কৰিব, তিনটা বস্তু হ্যান্ডেল কৰিব পাৰে। এটাতো পঢ়া থাকিল, লগত আপোনালোকে দুটা এক্সট্রা কারিকুলাম আরো দি দিব পাৰে। আৰু এই বস্তুটো 8 বছৰৰ পৰা এপ্লিকেবল, তার আগত যিমান মন যায় সিমান সিমান আপুনি লোড দিব পাৰে, কোনো প্ৰবলেম নাই। এতিয়া আপুনি তো 5টামান বস্তু একেলগে শিকাই থাকিব পাৰে, কোনো প্ৰবলেম নাই। কিন্তু তাৰপাছত আট যি দুটা বছৰ পাছত, তিনিটাই 8 বছৰ পাছত এজ এ এক্সট্রা কারিকুলাম দুটা, তাতকে বেছিও নহয় তাতকে কমও নহয়। আৰু এই যে দুটাটো কথা কৈছো, এইটো মই সেইটো কথা কৈছো যিটো তেওঁ কোনোবা ইনষ্টিটিউচনত গৈ পেলাই শিকিব, এনেই ঘৰত কাম কৰাৰ ক্ষেত্ৰত তেতিয়াও কেইবাটাও কৰিব পাৰে, কোনো প্ৰবলেম নাই। আৰু 8 বছৰৰ আগত কোনো লিমিট নাই, ওচৰে মানে পাজৰে ছাৰ পঢ়াত পঢ়াটো মিলাই টোটেল তিনিটা হ'ব। পঢ়াটো মিলাই টোটেল 3টা হ'ব। আপোনাৰ গাটো বেয়া আছিলে বোলে, কি কয়, গাটো বেয়া আছিলে, গাটো বেয়া আছিল, এতিয়াও ভালকে ভাল হোৱাই নাই। মই চেতিয়ালে কৈছিলো যদি বাৰু দিয়ক, কাহ হৈছিলে মাজত গৰম যে আমাৰ পৰিলে। চাৰিদিনমান পুৰা বন্ধ থাকিলে কাউন্সেলিং, মোৰ আকৌ বন্ধ থাকিলে বহুত জমা হৈ যায়, নাই গৰমো যিটো পৰিছিলে মাজতে আৰু, বহুত বাপৰে। ইয়াত আমি এই ইউটিউব, মানে হয় কৈ লওক, কওক আপুনি, মই পাছত কৈছো কিবা কৰিম লাষ্টত। ইয়াত আমি ইকিউ, আইকিউ, একিউ, চিকিউ এইকেইটা বস্তু গম পাম। ইয়াৰে 25ৰ ওপৰত থকাকেইটা আমি কনচিডাৰ কৰোঁ, গতিকে তেওঁৰ এই তিনিটাই এবভ 25ত আছে। এইটো হৈছে আইকিউ, আইকিউটো ডক্টৰে জানে অলৰেডি যে এই পঢ়াৰ লগত জড়িত। আইকিউ যিবিলাক হাই থাকে এওঁলোকে পৰীক্ষাত নম্বৰ আনিব বিচাৰে, নম্বৰ ভাল পোৱা মানুহ, নম্বৰ ভাল পোৱা মানুহৰ ভাল কি হয়, কিবা বস্তু বুজি নাপালেও কিবাকে মুখস্থ চুখস্থ কৰি হ'লেও নম্বৰটো আনিব, তেওঁলোকে নম্বৰটো আনিব বিচাৰে। যাৰ আইকিউ কম থাকে তেওঁলোকৰ নম্বৰটোৰ প্ৰতিও ইণ্টাৰেষ্ট নাথাকে, বুজি পাইছো হ'ব আৰু। তো আইকিউটো ষ্ট্ৰং আছে, গতিকে পঢ়াৰ ক্ষেত্ৰত আপুনি এওঁৰ আগ্ৰহটো দেখিব। নেক্সট আছে ইকিউ। কিউটো কি হয়, যে তেওঁৰ মনত যিবিলাক ইমোশ্যনছ থাকিব, খং, অভিমান, ভাল পোৱা, বেয়া পোৱা, এই ইমোশ্যনছবিলাক তেওঁ কাক দেখুৱাব কাক নেদেখুৱাব, সেই বস্তুটো টোটেলি তেওঁৰ কণ্ট্ৰলত থাকে। মানে এওঁ না, আপুনি লাহে লাহে দুটা বেলেগ বেলেগ কেৰেক্টাৰ দেখিব, এটা ঘৰৰ ভিতৰৰ কেৰেক্টাৰ, এটা ঘৰৰ বাহিৰৰ কেৰেক্টাৰ। ঘৰৰ ভিতৰত আপোনালোকৰ লগত তেওঁ অকণমান বেছি কমফৰ্টেবল, অলপ নিজৰ দপদপনি চলাব অলপ, বাহিৰত গ'লে কিন্তু তেওঁ শান্ত হৈ যাব। তাৰমানে তেওঁ কেনেকুৱা কেৰেক্টাৰ, তেওঁ কিমান খং আছে, কিমান কান্দে, কিমান অভিমান কৰে, এইবিলাক বস্তু বাহিৰত গৈ নেদেখায়। এইটো যিমান ডাঙৰ হ'ব এই দুটা কেৰেক্টাৰ ছেপাৰেট হৈ হৈ অহা আৰম্ভ হ'ব। ইয়াৰ এটা ডাঙৰ বেনিফিট আছে ইকিউ। ডাঙৰ বেনিফিটটো কি হয়, ডাঙৰ হোৱাত তেওঁ চাপোজ কোনোবা এজন মানুহক খুব বেয়া পাওঁ, চাপোজ তেওঁৰে এটা টিম টিম মেম্বাৰ আছে, তেওঁ এজ এ পাৰ্চন তেওঁ বেয়া পায়, কিন্তু সেই মানুহজনে কেতিয়াও আইডিয়াই কৰিব নোৱাৰিব যে শ্ৰেয়ানভিয়ে তেওঁক বেয়া পায়, কাৰণ তেওঁ এই বেয়া পোৱাটো নেদেখুৱাকে আৰামছে থাকি যাব পাৰে আৰু মানুহজনৰ লগত ধুনীয়াকে হাঁহি ধেমালি কৰি কাম কৰি থাকিব পাৰিব। তো এই বস্তুটোৰ কাৰণে এওঁলোকৰ লিডাৰশ্বিপ পজিশ্যনত তেওঁলোকে বহুত বেছি ছাকচেছ হাসিল করে, তেওঁলোকে ডাঙৰ টিম ম্যানেজ কৰি দিব পাৰে, কাৰণ এওঁলোকে পাৰ্চনেলি কাৰো লগত বেয়া হ'ব লগা নাই, তো মানুহে এওঁলোকক সেইকাৰণে ভাল পায়। সেই লগতে কোৱালিটিটো মোৰ পৰা আহিছে। লগত আছে চিকিউ। তো চিকিউটো হৈছে ক্রিয়েটিভিটি, যিখিনি মিউজিক কৰিব, আৰ্ট কৰিব, কালাৰ আঁকিব, এইবিলাক সব চিকিউ দ্বাৰা হেণ্ডেল হয়।
লিখা মেলা যদি করে সব শিখে। হুম বাকি এক্যু তো কম আছে, তো এক্যু তো হাই না থাকিলে স্পোর্টস পার্সন বনাব নোৱাৰি। হুম গতিকে এওঁক স্পোর্টসৰ ক্ষেত্ৰত কেৰিয়াৰৰ কথা ভাবিব নোৱাৰিব। হ্যাঁ এওঁৰ যিটো পাৰ্চনেল মানে স্যার হয় ফিজিক্যাল স্পোর্টস যেটা বলছে, ফিজিকেল স্পোর্টস, ওকে এওঁৰ যিটো পাৰ্চনেলিটি সেইটো ষ্টেডি পাৰ্চনেলিটি, যাক আমি পাৰ বা কপৌ চৰাইৰ লগত তুলনা কৰোঁ। আমাৰ মানে ইণ্ডিয়ান কালচাৰত পাৰ চৰাই আৰু, আপুনি চাব পাৰ চৰাই না মানুহে কেতিয়াও এটা পুহিব নোৱাৰে, মিনিমাম দুটা পুহিব লাগে। কাৰণ পাৰ চৰাই অকলে থাকিব নোৱাৰে, চেম বস্তুটো এওঁৰ ক্ষেত্ৰতো এপ্লিকেবল। এওঁ অকলে থাকিব নোৱাৰা মানুহ, এওঁক জীৱনতো সদায় এটা লগ লাগিব। লগ এজন পালেহে তেওঁ অলপ কমফৰ্টেবল হ'ব। এওঁলোকে ৰিলেশ্যনশ্বিপক বহুত গুৰুত্ব দিয়ে। এওঁলোকৰ কাৰণে মা দেউতা ককা আইতা ঘৰখন গাঁওখন এইবিলাক বস্তু বহুত ইম্পৰ্টেণ্ট। ঘৰত আলহী চালহী আহিলে এওঁলোকে এনজয় কৰিব। এই ষ্টেডি পাৰ্চনেলিটিৰ মানুহবিলাকে খুব এটা ডিমাণ্ডিং নহয়। আফটাৰ 7 ইয়াৰ্ছ এওঁৰ ডিমাণ্ডিং নেচাৰটো নাইকিয়া হৈ যাব, যদি ইমোশ্যনছটো প্ৰব্লেম নিদিয়ে আৰু। মানে মোক এইটো বস্তু লাগিবই, মোক দিবই লাগিব, এই বস্তু নাথাকে। কিন্তু কথাটো হ'ল, এই যিটো ডিমাণ্ড সেইটো তেওঁৰ নিজৰ পৰাও নাথাকে। যে মই এই কামটো কৰিম বুলি ভাবিছো, কৰিয়ে দেখুৱাম, সেই জেদটো অকণমান আপুনি অৰ্থাৎ কম পাব। এওঁ যদি এনেকে কয় নহয় যে মই এবাৰ অলপ পৰীক্ষা বেয়া হ'ল, গতিকে মই অহাকালিৰ পৰা পুৰা একদম ছিৰিয়াছলি পঢ়িম, একদম মই ডেইলি 6-7 ঘণ্টাকে পঢ়িম, তেনেকে যদি কয় না, বিশ্বাস নকৰিব। এই জোচটো এদিন বা দুদিন থাকিব, তেনেকে নৰ্মেল হৈ যাব। তেওঁলোক শান্তিৰ প্ৰতীক, য'ত শান্তি আছে নহয় তাত গুচি যায়। তেওঁলোকে মানে জেদত অলপ বেছি জোৰ দি পেলাই কাউণ্টাৰ কৰিব নোৱাৰে। তেওঁলোকে যদি কাৰোবাক বেয়া পায়, এই বেয়া পোৱাটো এওঁৰ তাত বেছি দিন নাথাকে। মানে তেওঁ কাকো খং কৰি থাকিব নোৱাৰে বেছি দিন। তেওঁ খং উঠিলে, ৰাতিপুৱা উঠিলে কিবা কিবি বকিলে আৰু গধূলিলৈকে ঠিক হৈ যাব। এইটো মই সৰু কালৰ নহয়, মই একদম ডাঙৰ কালৰ ঘটনা কৈছো। ডাঙৰ কালতো এইটো বস্তু এপ্লিকেবল। সেইকাৰণে এওঁক অকণমান বাহিৰৰ পৰা মটিভেশ্যন দি থাকিব লাগিব। এওঁলোকে নিজে যিটো প্লেন কৰে সেইটো এক্সিকিউট কৰিব নোৱাৰে, আৰু বেলেগে যদি প্লেনটো বনাই দিয়ে সেইটো এক্সিকিউট কৰাত ভাল। সেইকাৰণে এওঁলোকৰ ক্ষেত্ৰত অলপ বাহিৰৰ পৰা মটিভেশ্যন লাগিব, লাগি থাকিব লাগিব, তেওঁক এৰি দিব নোৱাৰে। বোলে তোমাক টিউশ্যন দিছো, কিতাপ দিছো, তুমি পঢ়ি থাকা, তোমাৰ কেৰিয়াৰ তুমি মাথা মাৰিবা, সেইটো কৰিব নোৱাৰিব। তেওঁক অলপ লাগি থাকিব লাগিব আপোনালোকে। শিক্ষকৰ লগত তেওঁলোকৰ কানেকশ্যন বহুত ভাল। তেওঁ সেইটো ছাবজেক্ট পঢ়ি বেছি ভাল হ'ব যিটো তেওঁৰ ফেভাৰেট টিচাৰে পঢ়ায়। তেওঁলোকে তাৰমানে টিচাৰক গুৰু মানিব পাৰে, গতিকে টিচাৰে এওঁলোকৰ জীৱনত বহুত ডাঙৰ ৰোল প্লে কৰিব। এওঁলোকৰ যেতিয়া তেওঁলোকে তাৰমানে বহুত ছাকচেছ হ'ব ন, তেতিয়া আপুনি এওঁৰ মুখত এই কথাষাৰ শুনিব যে ইজন টিচাৰে মোৰ জীৱনটো সলাই দিলে। তাৰমানে এওঁৰ লাইফত তাৰমানে যিটো টাৰ্ণিং পইণ্ট আহে ন, সেইটো কোনোবা টিচাৰৰ কাৰণে আহিব। সেইকাৰণে ইন ফিউচাৰ য'ত তেওঁ বেছি ইণ্টাৰেষ্ট দেখুৱায়, তাত আপোনালোকে এজন গুৰু বিচাৰিব ট্ৰাই কৰিব। শিক্ষক শব্দটো বোলে ভুল হ'ব, গুৰু শব্দটো পাৰফেক্ট।
বাকি এটা ভাল কি, 3% মানুহবিলাকৰ পৰা আপোনালোকে কেতিয়াও কষ্ট নাপায়, মানে স্পেচিয়েলি বৃদ্ধকালত আৰু তেওঁলোকে ফুল ছাপোৰ্টত থাকে। ছেকেণ্ড বস্তুটো হ'ল যে এওঁলোকে সহজে বিপথে পৰিচালিত নহয়। এটা কণ্ডিশ্যন আছে য'ত তেওঁলোকে অলপ বেয়া হ'ব পাৰে, সেইটো হৈছে যদি বেছি ষ্ট্ৰিক্টলি পেৰেণ্টিং কৰা হয়। এওঁলোকৰ কাৰণে ষ্ট্ৰিক্ট পেৰেণ্টছ নহ'ব, এওঁলোকৰ কাৰণে অকণমান ফ্ৰেণ্ডলি পেৰেণ্টছ হ'ব লাগে। যদি আপুনি এওঁলোকক অলপ ফ্ৰেণ্ডলি বিহেভ কৰে, তাৰমানে যাতে তেওঁ যিকোনো বয়সত তেওঁলোকৰ যিটো টপিক ভাল লাগে সেই টপিকটোৰ বিষয়ে যাতে ঘৰতে ফ্ৰিলি ডিছকাছ কৰিব পাৰে। আৰু চাব, যদি দুয়োজন হাজবেণ্ড ৱাইফ ৱৰ্কিং হয় আৰু যদি ঘৰত বেলেগ মানুহ নাই, তেতিয়া অলপ এওঁলোকৰ কাৰণে বেয়া। এওঁ অলপ বেছি মানুহৰ লগত থকাটো ভাল। এওঁলোকৰ যদি ঘৰত ভায়েক ভনীয়েক আহি যায়, এওঁলোক বহুত ছেটিছফাইড হয়, কেয়াৰিং কৰাত বহুত ভাল হয়, আৰু এওঁলোকক এটা পাৰ্টনাৰ লাগে। 12 বছৰ কি ক্লাছ 12ৰ আগত হোষ্টেলত থোৱা প্লেন নকৰিব। ক্লাছ 12 পাছ কৰাৰ পাছতে হোষ্টেলত থব, তাৰ আগত নথব। তাৰ আগত তেওঁলোকে মাকৰ লগতেই বেছি সময় কটাব পাৰিব লাগে। এতিয়াতো ছাৰ আমাৰ দুইজনে ৱৰ্কিং হয়, তাৰ কাৰণে কিবা স্পেচিয়েল চাজেশ্যন আপোনাৰ ঘৰত লগত? কোন ঘৰত কোন কোন থাকে আপোনালোকৰ? ঘৰত মানে কি হয়, মোৰ জবটো হৈছে মেৰাপানী বুলি কয়, হয় মোৰ তাত 14 ডেজ ডিউটি থাকে, 14 ডেজ অফ থাকে। ৱাইফ থাকে বোকাখাটত অকলে ভাড়া ঘৰত, ওকে মই বাকী 14 ডেজৰ 10 ডেজ মান আহোঁ, বাকী ধৰি লওক 4 ডেজ মান মোৰ ঘৰ শিৱসাগৰত, তাত মা দেউতাৰ লগত থাকোঁ। ওকে ঘৰতে আপোনাৰ মেইড এগৰাকী আহে আৰু দিনটোকে থাকে। তাৰপিছতে ৱাইফ স্কুলৰ পৰা আহি পাই মেইড গৰাকী যায়গৈ, মানে প্ৰতি মাহে তাই মানে ধৰি লওক মাক দেউতাকক একেলগে 8 দিনমানহে পায়। সেই 8 দিনতো 24 ঘণ্টা মোৰ লগত থাকেই বাৰু, বাকীকেইদিন নাপায় মানে। চাব দেই, এই বান্দর আহিছে। তুমি অডিঅ'টো কানেক্ট কৰি লোৱা নাই? প্ৰশ্ন চশ্ন সোধা নাই যে। ভিডিওটো নাই হ'ল। ভিডিঅ'টো নাই হ'ল। ভিডিওটা লাগে দিয়ে হ্যালো।
বাড়িয়ে তোলা বান্দরের উৎপাত, এখন মানে বান্দর দশ রুবই নোয়ারি সব লই যায়। অবস্থা যদি অকলে রাখিব লগা হয় অলপ ডাঙর হওয়ার পাছত কিবা জন্তু পুহিব ট্রাই কৰিব, জন্তু জন্তু হক চৰাই হক তেওঁ ভাল পোৱা আৰু তেওঁৰ পছন্দৰ হিচাপত। তেওঁ সৰু আছে এতিয়া নালাগে, 5 বছৰমানৰ পিছত তেওঁক এটা জন্তু পুহি দিব। কুকুৰ চুকুৰ এটা দিলো এনেকে বাকী এওঁ এইটো হৈছে অডিটৰি লাৰ্ণাৰ, শুনি পেলাই শিকা কেপাচিটি বেছি আৰু, তো এওঁলোকক বেছি চিঞৰি পেলাই গালি নাপাৰিব। হাই ফ্ৰিকুৱেঞ্চিৰ চাউণ্ডটো এওঁৰ কাৰণে অলপ বেয়া, লো ফ্ৰিকুৱেঞ্চিৰ চাউণ্ডটো ভাল, সেইকাৰণে পাহাৰী শুনা গান শুনা এইবিলাক ভাল, কিন্তু হাই ফ্ৰিকুৱেঞ্চিৰ চাউণ্ডটো অলপ বেয়া। সেইকাৰণে বিহু চিহু চাব গ'লেও বেছি স্পীকাৰৰ ওচৰত লৈ নাযাব, দিৱালীত বেছি কাণৰ ওচৰত ফটকা ফুটাব নিদিব। বাকী কাহানী শুনা যথেষ্ট পৰিমাণে, আৰু সেই বস্তুটো সৰু পৰা ডেভেলপ হৈ দিব, কি কয়, এই হাই ফ্ৰিকুৱেঞ্চি চাউণ্ড চাউণ্ডৰ যিটো ক'লে হয় হয় এইটো এতিয়াৰ পৰাই আছে। পাইছো, মানে মিক্সাৰ গ্ৰাইণ্ডাৰ চলালে ভয় খায়, পটকা চটকা ভাল নাপায়, মন কৰিছো এতিয়াৰ পৰাই আছে। আৰু ছাৰ এই ইমোশ্যনৰ সেইটো প্ৰথম যে কৈছিলে সেইটো আকৌ এবাৰ কৈ দিয়কচোন, মানে ৱাইফে জইন কৰোঁতে দেৰি কৰিলে সুন্দৰভাৱে। এইটো ফোনৰ দ্বাৰা হেণ্ডেল হয়, ফাৰ্ষ্ট পজিশ্যন লোৱা লৈছে এইটোৱে। এই দুটা কাম কৰিব, এটা হৈছে মিউজিক, এটা হৈছে ইমোশ্যন। কিন্তু কথাটো হ'ল তেওঁ এই দুটাৰ কোনোবা এটাতহে এক্সপাৰ্ট হ'ব, হয়তো মিউজিকত এক্সপাৰ্ট হ'ব নতুবা ইমোশ্যনত এক্সপাৰ্ট হ'ব। যদি মিউজিকত এক্সপাৰ্ট হৈ যায় তেতিয়াহ'লে ইমোশ্যনছটো প্ৰব্লেমেটিক নহয়, ইমোশ্যনছ থাকিব তেতিয়া বাট ই বেলেঞ্চড হৈ থাকিব। কিন্তু যদি এওঁৰ মিউজিকৰ ওপৰত ইণ্টাৰেষ্ট নাহে 12 বছৰ বয়সলৈকে, তেতিয়া এওঁ ফুল্লি ইমোশ্যনেল হ'ব। এই ইমোশ্যনেল হোৱাটো অলপ বেয়া, ইমোশ্যনছ এই ইমোশনটো ইমোশনটো আপুনি যে বাকীকেইটা ক'লে যে লিটাৰেচাৰ হওক বা এনেকে এনেকে সেইখিনিত হেম্পাৰ কৰিব পাৰে নকৰে? সেইখিনি, এই যেতিয়া মিউজিকটো থাকিব নহয় লগত, এই বেলেন্স যিটো ইমোশন বুলি কওঁ আমি, সেই বেলেন্সড ইমোশনটোহে কামত আহে, নহয় হাই ইমোশনটো কামত নাহে। সেইকাৰণে যেতিয়া 12 ইয়াৰ্স কমপ্লিট হ'ব, আমি তেতিয়া আৰু এটা ছেশ্যন থাকিব আপোনাৰ লগত, যদি তেতিয়ালৈকে মিউজিকত একো ইণ্টাৰেষ্ট নাই, তেতিয়া আমি এইটো অলপ আৰ্টিফিচিয়েলি বেলেন্স কৰাৰ কাৰণে উপায় দিম আপোনাৰ লগত। আপোনালোকে এবাৰ 7 বছৰ 4 মাহ, 12 বছৰ 4 মাহ এই দুটা টাইমত কাউন্সেলিং লোৱাটো মেণ্ডেটৰী। বাকী মাজতো ল'ব পাৰে যদি আপোনালোকে ৰিকুৱাৰমেণ্ট ফিল কৰে, বাট সেই দুটা কিন্তু একদম মেণ্ডেটৰী। মানুহৰ আৰ্ট ডিফাৰেণ্ট টাইপছ অফ ইণ্টেলিজেঞ্চি থাকে, ইয়াৰে ভিতৰত যিকেইটাত এবভ 13% আছে আমি সেইকেইটাকে কনচিডাৰ কৰোঁ। এবভ 13% থকাকেইটা, তাৰমানে তেওঁৰ ভাৰ্বেল লেংগুৱেষ্টিক ইণ্টেলিজেঞ্চি আছে, যিটো কাৰণে ভাষা শিকা, কাহিনী কোৱা, লিখা মেলা কৰা, এই গোটেইবিলাক ভাৰ্বেল লেংগুৱেজটিকত পৰিব। মিউজিকেল ৰিদম থাকিলে আৰু ইপিনে ইণ্ট্ৰা পাৰ্চনেল আছে,
এই সাইডটা থাকে ইন্টেলিজেন্সে বেশি আছে, ইন্টারপার্সনালটুকু ধরিব পারে 12.93, মানে অলমোস্ট 13%। তো এই তিনটা লেভেল হাই আছে, সাইডটা হাই আছে, বাকি যেটা উপরে যেটা বুঝি পেলো, ইন্টার আর ইন্ট্রাক্ট তোমায় বুঝাই দিই। ইন্টারটো হৈছে তেওঁ বেলেগক কনভিন্স কৰিব পৰা কেপাচিটি, সেইটোৱে এওঁৰ তাত আহি যাব। এওঁ মানে টকলা মানুহকো ফণী বিক্ৰী কৰি থৈ আহিব পাৰিব, সেইটো কেপাচিটি আছে এওঁৰ। আৰু লগতে আছে ইন্ট্ৰাপাৰ্চনেল, ইন্ট্ৰা মানে হৈছে নিজক কনভিন্স কৰিব পৰা কেপাচিটি, তেওঁ নিজকো বহুত সোনকালে কনভিন্স কৰি লয়। এইকাৰণে এওঁৰ মুখত ন আপোনালোকে আগন্তুক 2-3 বছৰ বহুত ডাঙৰ ডাঙৰ কথা শুনিব, আমেরিকাত ঘৰ বনাম, মঙ্গল গ্ৰহত মাটি কিনিম, মই মিউচুৱেল হ'ম, এনেকুৱা ডাঙৰ ডাঙৰ দেখিম। কাৰণ তেওঁলোকে নিজক কনভিন্স কৰি থাকে সেই বস্তুবিলাকৰ কাৰণে। কিন্তু এটা বয়সৰ পিছত, এই 10-12 বছৰত সোমোৱাৰ পাছত ন, সেই সপোনৰ চাইজ বিলাক সৰু সৰু হৈ আহে, কাৰণ তেওঁলোকে নিজক জাজ কৰা আৰম্ভ কৰে। কিন্তু যদি এই সপোনবিলাক ডাঙৰলৈকে থাকি যায় নহয়, তেতিয়াহ'লে সপোনবোৰ কি হৈ যাব। সেইকাৰণে আমি তেওঁ যিবিলাক কথা ক'ব, মই ডাঙৰলৈ অমুক কৰিম তমুক কৰিম, সেই বস্তুবোৰ তেওঁ কিয় কৰিব নোৱাৰিব সেইটো কেতিয়াও এক্সপ্লেইন নকৰিব। তেওঁক এইটো বস্তুৱে কৈ থাকিব যে ইয়াছ তুমি পাৰিবা, তেওঁক এইটো ফিল কৰাব যে তোমাৰ ভগৱানে বহুত স্পেচিয়েল জন্ম দিছে, গতিকে তুমি ডাঙৰ কামে কৰিব পাৰিবা। তেওঁ নিজক কনভিন্স কৰিব, নিজক কনভিন্স কৰা মানে কি, আমাৰ ব্ৰেইনৰ যিবিলাক নিউৰন থাকে, সেই নিউৰনটো প্ৰগ্ৰেমিং হৈ যায় তেওঁৰ চিন্তাটো অনুযায়ী, আৰু সেই চিন্তাটো হিচাপে নিউৰনে সেই চিন্তাটোক মানে ৰিয়েলিটিত কনভাৰ্ট কৰিব ট্ৰাই কৰে। মানে কোনোবাই যদি ভূতৰ কথা ৰিপিটেডলি শুনি থাকে নহয়, তেওঁ সন্মুখত দেখা পোৱা হৈ যায়। যেনেকে আপোনাৰ আমি মুন্না ভাই MBBS চিনেমাখন চাওঁতে পাইছিলো, মানে যে তেওঁ মহাত্মা গান্ধী যদি পঢ়ি থাকে, মহাত্মাই দেখা পোৱা হৈ যায়। তো আমাৰ ব্ৰেইনত যিটো নিউৰন থাকে ন, তেওঁলোকে যিটো বস্তু শুনি থাকে, ফিল কৰি থাকে, সেই বস্তুটোক ৰিয়েলিটিত কনভাৰ্ট কৰিব ট্ৰাই কৰে। এতিয়া সেইটো বৰা মানুহ আছিল কাৰণে মানুহ হিচাপে দেখা গৈছে, বাট আমাৰ ৰিয়েল লাইফত সেই বস্তুটো কেনেকুৱা হয়, চাপোজ কোনো ভাবি আছে যে মই এখন, আপোনাৰ কেতিয়াবা এনেকুৱা হয় চাপোজ, আমি এখন গাড়ী লোৱাৰ প্লেন কৰিছোঁ, চাপোজ আপুনি এখন মানে ৰেড কালাৰৰ চুইফ্ট লোৱাৰ প্লেন কৰিছে, আপুনি শ্ব'ৰুমত গৈ চাই তাই আহিল, এতিয়া আপুনি ৰাস্তাত ওলাই আহিলে এনেকুৱা দেখিব চব ধৰণ ৰেড কালাৰৰ চুইফ্টে ঘূৰি আছে। তো ব্ৰেইনে সেইটো বস্তুকেই চকুত পেলাই থাকে তাৰমানে। সেইকাৰণে এওঁলোকৰ লগত কেতিয়াও নিগেটিভ কনভাৰ্চন কৰিব নালাগে, তেওঁ কি নোৱাৰিব, কি তেওঁলোকৰ কেপাচিটি নাই, এনেকুৱা কথা পাতিব নালাগে। আমাৰ কেতিয়াবা এনেকুৱা হয় যে ছোৱালী কৈছে মই ডাঙৰ হ'লে IAS অফিচাৰ হ'ম, আমি কেতিয়াবা সৰুতে কৈ দিওঁ যে তোমাৰ পঢ়াত ইণ্টাৰেষ্টে নাই আৰু IAS অফিচাৰ হয়। এই এই চেণ্টেন্সবিলাক ইউজ কৰাটো বেয়া, তাৰমানে তেওঁ বস্তুটো কিয় কৰিব নোৱাৰিব আমি আমি প্ৰুফ দি থকা হৈছে। তেওঁ কিয় কামটো কৰিব পাৰিব সেই বস্তুটো বেছিকৈ এক্সপ্লেইন কৰিব, তুলনা কাৰো লগত নকৰিব, তুলনা কৰাটো বহুত বেয়া এওঁলোকৰ কাৰণে, সেয়ে তেওঁলোকৰ ছেল্ফ কনফিডেঞ্চটো মাৰি পেলাব পাৰে। তৃতীয় বস্তুটো হ'ল, একো টেগ লাইন নলগাব। আমি কিছুমান টেগ লগাই দিওঁ, ঘৰত কোনোবা আলহী আহিল বোলে মাইনা কেনে, বোলে বাকী ঠিকে আছে, অলপ ছোৱালীটো লাজকুৰীয়া, অলপ মেথছত বেয়া, অলপ ভয়াটো, অলপ বেছি কথা কয়, অলপ কম কথা কয়, এনেকুৱা ধৰণৰ বস্তুবিলাক লগাই নিদিব। আপোনালোকে তেওঁ যেনেকুৱা হয় বুলি কৈ থাকে নহয়, সেই বস্তুটো তেওঁলোকে শুনিব, শুনি ব্ৰেইনটোৱে সেইটোকে ৰিয়েলিটি বুলি প্ৰুভ কৰিব ট্ৰাই কৰিব, তাৰ উল্টা উল্টাটো কৰা আৰম্ভ কৰিব। আমাৰ মাইনা পঢ়াকো, আমাৰ মাইনা সাহসী, আমাৰ মাইনা বুধিয়ক, আমাৰ মাইনা কথা শুনে, তেনেকুৱা শব্দবিলাক তেওঁৰ সন্মুখত, তেওঁ থকা অৱস্থাত বেলেগৰ আগত তেওঁ পজিটিভখিনি গাব, তেতিয়া তেওঁ শুনি শুনি সেইটো আৰু বেছি কৰা আৰম্ভ কৰিব। এইটোৰ বহুত কাম আছে, আমি আপোনালোকক যেতিয়া আৰু পিছত কাউন্সিলিং ল'ম নহয়, এইটো কেনেকে ব্যৱহাৰ কৰিব লাগিব আমি আপোনালোকক শিকাই দিম। এইটো ব্যৱহাৰ কৰিব জানিলে বহুত গ্ৰ'থ হয়। এতিয়া ইমান প্ৰব্লেম নাই, কাৰণ এতিয়া তেওঁলোকৰ ব্ৰেইনত নিগেটিভিটি নাহে, পিছলৈকে আহিব পাৰে, এতিয়া কাৰণে অলপ ৰাখিব লাগে। নেক্সট আহো এক্সট্ৰা কাৰিকুলাম,
আপনালোকে 12 বছৰ লৈকে এই 4টাৰ ভিতৰত কিবা এটাতো ট্ৰাই কৰি থাকিবই, হয় ডান্স নহয় ইনষ্ট্ৰুমেণ্টেল মিউজিক নহয় ছিংগিং নহয় এক্টিং ড্ৰামা, আৰু মোৰ ফালৰ পৰা এটা থাকিব এইটো আফটাৰ 12 ষ্টাৰ্ট কৰি পাৰে কিবা এটা ফৰেইন লেংগুৱেজ শিকাব। বাকী কেৰিয়াৰ হিচাপত এজ এ আৰ্টিষ্ট তেওঁ তাত 5 ষ্টাৰ, শিল্পী হিচাপে ভাল কেৰিয়াৰ বনাব পাৰিব, এডুকেশ্যন ছেগমেণ্টত যাব পাৰিব, মাছ মিডিয়া কমিউনিকেশ্যনৰ কাৰণে বহুত ভাল 5 ষ্টাৰ, লিটাৰেচাৰটো ষ্ট্ৰং অভিয়াছলি, লিটাৰেচাৰ চবকে টপতে আছে 5 ষ্টাৰ, বিজনেছ 4 ষ্টাৰ ভাল, ল চিভিল চাৰ্ভিচ এইবিলাকত 5 ষ্টাৰ, চাইকলজি 4 ষ্টাৰ ভাল, ফৰেন লেংগুৱেজ 5 ষ্টাৰ ভাল, স্পৰ্টছ নহয়, ডিফেন্সটো খালি পঢ়াৰ ফালৰ পৰা আহে, নট ফৰ দ্য ফিটনেছ, 4 ষ্টাৰ মানে 4 ষ্টাৰ আৰু 5 ষ্টাৰ টকা এৰিয়া কেইটাত কেৰিয়াৰৰ কথা ভাবিব পাৰি, 3 ষ্টাৰ 2 ষ্টাৰ 1 ষ্টাৰ নহয়। বাকী অভাৰঅল এটা বস্তু বুজক, ছোৱালীৰ ব্ৰেইন বহুত ভাল, মানে পঢ়াৰ ফালৰ পৰাও আছে আৰু অলপ বিজনেছ মাইণ্ডেডো হয়, সেই দুটা বস্তু মিক্স থাকিলে তাৰমানে বহুত হৈ যায় লাইফত, ইয়াতকৈ বেছি নালাগে আৰু মানুহ, তো সেই দুটা বস্তু বহুত বেছি, তো সেই দুটাৰ কম্বিনেশ্যন আছে, খালি আপোনালোকে এটাই চাব সময় বেছি কটাব লাগে, পজিটিভ কথা বেছিকৈ পাতিব লাগে, আৰু যিখিনি সময় ধৰি লওক যদি যেনেকে আপুনি অলপ কম সময় দিয়ে, যিখিনি সময় দিয়ে তাৰমানে তেওঁক শুনাত খৰচা কৰাব কৰিব, আপুনি খোৱাত নহয় তাৰমানে, সেইখিনি সময়ত তাৰমানে তেওঁক গাইড কৰিব নালাগে, তেওঁৰ মনৰ কথাবিলাক শুনি থাকিব, সেইটো টেকনিক ইউজ কৰিব। বাকী ভাল আছে, 7 বছৰ 4 মাহত এবাৰ আকৌ বহিব লাগিব, আৰু 12 বছৰ 4 মাহ তাৰ মাজতো যেতিয়া আপোনাৰ ফিল হয় যে এবাৰ বহিব লগা সময় হৈছে, নেওয়াক কলে হল জাস্ট। ঠিক আছে, তোমার কি কোশ্চেন আছে? হ্যাঁ, নাই, ঠিক আছে, কিবা প্রবলেম কেতিয়াবা পালে কোশ্চেন আহি কন্টাক্ট যাব কর। পাৰে, আহি গ'লে মই সুধি দিলে হ'ল, পাছত ধৰিলে পাৰিব। ঠিক আছে, থ্যাংক ইউ স্যার।